নমস্কাৰ, মই দীপ্লিপ হাজৰিকা, লুচেণ্ট আইএছৰ ফালৰ পৰা মই আপোনালোকক স্বাগতম জনাইছোঁ। মই আহিবলগীয়া ADRE এক্সামৰ কাৰণে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ জেনেৰেল ইংলিছৰ পাৰ্ট 2। জেনেৰেল ইংলিছৰ মোৰ ইতিমধ্যে কেইটামান ক্লাছ হৈ গৈছে। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ চিননিম। আপোনালোকে যিকোনো এক্সামৰ পেপাৰ চেক কৰিলে দেখিব যে চিননিম বা এণ্টনিম 8ৰ পৰা 10 মাৰ্ক বা 6 মাৰ্কৰ পৰা 10 মাৰ্ক চিননিম এণ্টনিম থাকেই। গতিকে চিননিম আৰু এণ্টনিম পাৰ্টটো খুবেই ইম্পৰ্টেণ্ট আমাৰ আহিবলগীয়া এক্সামৰ কাৰণে। মই আপোনালোকৰ ওচৰলৈ আজি পৰীক্ষাত আহিব পৰা 25টা চিননিম লৈ আহিছোঁ। আপোনালোকে সেইখিনি চাই পেলাই অৰ্থটোৰ সৈতে মনত ৰাখি গ'লে হ'ল। এতিয়া দেৰি নকৰি আহক আৰম্ভ কৰোঁ চিননিম। প্ৰথম আমাৰ ৱৰ্ডটো হৈছে, আপোনালোকে চিননিম বুলি ক'লে গমে সকলোৱে জানেই চাগে, চিননিম মানে হৈছে সমাৰ্থক শব্দ। এই যেনেকে ৰেফাৰেঞ্চৰ এতিয়া ৰেফাৰেঞ্চৰ চিননিম বুলি ক'লে আমি তলত 4টা ৱৰ্ড দিছোঁ, তাৰ লগত সমাৰ্থক সমানকে মিলাকৈ একে মিনিং থকা কোনটো ৱৰ্ড ইয়াৰ লগত মিলিব সেইটোৱে হৈছে ইয়াৰ চিননিম। অসমীয়াত ক'বলৈ গ'লে হ'লে সমাৰ্থক শব্দ। এতিয়া চিননিম অফ ৰেফাৰেঞ্চ এইকেইটাৰ ভিতৰত কোনটো হ'ব? আমি ৰেফাৰেঞ্চ মানে হ'লে আমি অসমীয়াত ক'বলৈ হ'লে আমি সন্মান কৰা বুজো। আপোনালোকে অৰ্থটো লিখি যাব পাৰে অসমীয়াত যদি মনত ৰাখিবলৈ, সন্মান কৰা। গতিকে ৰেফাৰেঞ্চৰ চিননিম কোনটো হ'ব? ৰেচপেক্টটো হ'ব। এইটো মনত থাকিল চাগে, ৰেফাৰেঞ্চৰ চিননিম হ'ব ৰেচপেক্ট। নেক্সট আমি ৱৰ্ডটোলৈ আহিছোঁ। নেক্সট ৱৰ্ডটো হৈছে আমাৰ চিননিম অফ ৰুথলেছ। ৰুথলেছ, এই ৰুথলেছৰ চিননিম কোনটো হ'ব? ইয়াত মই 4টা ৱৰ্ড দিছোঁ, কম্প'জ, কম্পেশ্যনেট, চেভেজ, লেনিয়েণ্ট। ইয়াৰ ভিতৰত চিননিম কোনটো হ'ব? ৰুথলেছ মানে আমি হৈছে ধৰক দয়া মমতা কমকৈ থকা বুজো। দয়া মমতা নথকা বা বৰ্বৰ, অসমীয়াত ৰুথলেছৰ অসমীয়া প্ৰতিশব্দ এইকেইটা হ'ব পাৰে। গতিকে ইয়াৰ চিননিম কোনকেইটা হ'ব? কম্প'জ নহ'ব, কম্পেশ্যনেটো নহ'ব, দয়া মমতা নাথাকিব লাগিব, এই চেভেজটো হ'ব। ৰুথলেছৰ ইয়াৰ চিননিম হ'ব চেভেজ। ইয়াৰ পিছত নেক্সট আমাৰ ৱৰ্ডটোলৈ আহোঁ, ৰেক্টিফাই। এইটো নেক্সট ৱৰ্ডটো হৈছে ৰেক্টিফাই। ৰেক্টিফাই মানে হৈছে আপোনালোকৰ শুদ্ধ কৰি দিয়া। শুদ্ধ কৰা অসমীয়া প্ৰতিশব্দ হৈছে শুদ্ধ কৰা। আপোনালোকে মনত ৰাখিবৰ কাৰণে এই অসমীয়া মিনিংটো লিখি যাব পাৰে। সেইকাৰণে মই ইয়াত অসমীয়া প্ৰতিশব্দটো আপোনালোকক লিখি গৈছোঁ। ইয়াত এতিয়া ৰেক্টিফাইৰ চিননিম কোনটো হ'ব? টু বিল্ড, কাৰেক্ট, ডেষ্ট্ৰয়, টু কমাণ্ড। ইয়াত অবভিয়াছলি আমি শুদ্ধ কৰা মানে কোনটো হ'ব? কাৰেক্টটোৱে হ'ব। নেক্সট আমি আহিলোঁ পেৰাচাইট। পেৰাচাইট মানে হৈছে আপোনাৰ লোকৰ ওপৰত নিৰ্ভৰশীল কৰি পেলাই জীয়াই থকা। এনেকুৱা কিছুমান আপোনালোকৰ জীৱ আছে ধৰক, যিখিনিয়ে বেলেগ প্ৰাণীৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে। সেইবিলাকক পেৰাচাইট মানে হৈছে বেলেগৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থকা। বেলেগৰ ওপৰত নিৰ্ভৰশীল। ইয়াৰ চিননিম কোনটো হ'ব? এ লছ অফ মোচন, এক্সটাৰমিনেটৰ ডিজিজ, ওৱান ডেট ক্লিনছ। এই 4টাৰ ভিতৰত ইয়াৰ চিননিমটো হ'ব ওৱান ডেট ক্লিনছ। তাৰমানে বেলেগৰ লগতে লাগি থাকে, ক্লিনজি হৈ লাগি থকা। সেইটো পেৰাচাইটৰ চিননিম হ'ব এইটো, অপশ্যন ডিটো। নেক্সট আমি আহোঁ প্লেচেট। প্লেচেট মানে শান্তিপূৰ্ণভাৱে কিবা এটা সমাধান কৰা। শান্তিপূৰ্ণভাৱে থকা প্লেচেট মানে। শান্তিপূৰ্ণভাৱে থকা। ইয়াৰ এইকেইটা অপশ্যন দিছোঁ, টু মেক চিয়ৰ, টু এনয়, টু পেচিফাই, টু ফ্লেটেন আউট। শান্তিপূৰ্ণ প্লেচেটৰ লগত চিননিম কোনটো হ'ব? টু পেচিফাইটো হ'ব। পেচিফাই মানে হৈছে শান্তিপূৰ্ণভাৱে জীয়াই থকা, পেচিফাই কৰা।
এইটো হ'ব ইয়াৰ চিনোনিম প্লেচ এটাৰ চিনোনিম নেক্সট আমাৰ ৱৰ্ডটো চাওঁ আমি এতিয়া নেক্সট ৱৰ্ডটো হৈছে ফ'ৰষ্টল ফ'ৰষ্টল মানে হৈছে বাধা দিয়া যিকোনো ক্ষেত্ৰতে বাধা দিয়া বাধা দিয়া ফ'ৰষ্টল মানে ইয়াৰ ফ'ৰষ্টলৰ সমাৰ্থক শব্দ কোনটো হ'ব চিনোনিম কোনটো হ'ব এভইড ফ্ৰাইটেন প্ৰিভেন্ট ডিজএপইণ্ট ইয়াৰ ভিতৰত কোনটো হ'ব আমি সকলোৱে গম পাওঁ কি প্ৰিভেন্ট মানে হৈছে বাধা দিয়া গতিকে ফ'ৰষ্টলৰ চিনোনিম হ'ব এইটো প্ৰিভেন্টটো বাধা দিয়া ইয়াৰ দুইটাৰে অৰ্থ হৈছে বাধা দিয়া নেক্সট ৱৰ্ডটোলৈ আহোঁ নেক্সট ৱৰ্ডটো হৈছে একিউমেন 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 হৈছে খুব শাৰ্প মানে খুব তীক্ষ্ণ বুদ্ধিৰ হ'ব লাগিব একিউমেনৰ অৰ্থটো আপোনালোকক এনেই ইংলিছতো লিখি ল'ব পাৰে খুব শাৰ্প বা তীক্ষ্ণ বুদ্ধিৰ অৰ্থবিলাক লিখি ল'ব আপোনালোকে যাতে আপোনালোকৰ মনত থাকে সেই ৱৰ্ডটোৰ সৈতে একিউমেনৰ এতিয়া চিনোনিম বুলি ক'লে আমি চাওঁ কোনটো পৰিব ইয়াত এবাণ্ডেন্স নহ'ব বিটাৰনেছো নহ'ব ডেফিচিটো নহ'ব তেতিয়াহ'লে নিমিলে এইকেইটাৰ লগত তীক্ষ্ণ বুদ্ধিটোৰ লগত কোনটো হ'ব কুইকনেছ অফ ইনচাইট হ'ব কুইকনেছ অফ ইনচাইট মানে হৈছে তীক্ষ্ণ বুদ্ধি খুব সোনকালে কিবা এটা বস্তু বুজি পাই যাম নেক্সট আমাৰ ৱৰ্ডটো হৈছে নেচেণ্ট নেচেণ্ট মানে কিবা এটা বস্তু আৰম্ভ কৰা ইনিচিয়েট কৰা মানে নেচেণ্ট মানে হৈছে যিকোনো বস্তু আৰম্ভ কৰা উঠি অহা বা আৰম্ভ কৰা বুজায় নেচেণ্ট মানে এতিয়া চাওঁ আমি কোনটো সমাৰ্থক শব্দ এই চাৰিটাৰ ভিতৰত কোনটো পৰিব ইনিচিয়েল আনপ্লেজেণ্ট লেটেষ্ট ক্ৰুড এটা আৰম্ভ কৰা মানে কি ইনিচিয়েলে বুজাব গতিকে নেচেণ্টৰ চিনোনিম হ'ব কি ইনিচিয়েল হ'ব নেক্সট আমাৰ আহিছো নেক্সট ৱৰ্ডটো হৈছে ইণ্টাৰিম এই ৱৰ্ডটো আমি শুনিয়ে থাকো ইণ্টাৰিম মানে কি ইণ্টাৰিম মানে যিকোনো বস্তু পাৰ্মানেণ্ট নহয় সদায় কাৰণে নাথাকে ইণ্টাৰিম মানে আপোনালোকে লিখি ল'ব সেই অৰ্থটো ইণ্টাৰিম মানে ইণ্টাৰিম গভৰ্ণমেণ্ট আমি ইণ্টাৰিম গভৰ্ণমেণ্ট বুলি কওঁ সেইবিলাক চাগে আপোনালোকে পঢ়িবলৈ পাইছে ইণ্টাৰিম শব্দটো শুনিয়ে থকা যে গতিকে ইণ্টাৰিম মানে কি হৈছে খুব টেম্পৰেৰী পাৰ্মানেণ্ট যিটো নহয় সেইটোক ইণ্টাৰিম বুলি কয় গতিকে ইয়াৰ ইণ্টাৰিমৰ ইয়াত প্ৰথমতে অপশ্যনটো দিয়ে আছে টেম্পৰেৰী এইটো হ'ব টেম্পৰেৰী পাৰ্মানেণ্ট নোহোৱা এইকেইটাটো নিমিলেই ইণ্টাৰিমৰ লগত গতিকে ইয়াৰ সমাৰ্থক শব্দ হ'ব কি টেম্পৰেৰী নেক্সট আমি ৱৰ্ডটোলৈ যাওঁ নেক্সট ৱৰ্ডটো হৈছে পাৰ্চপিকেচিয়াছ পাৰ্চপিকেচিয়াছ এই ৱৰ্ডটো অলপ টাফ হয় পাৰ্চপিকেচিয়াছ মানে হৈছে যুদ্ধ কৰা বা কাজিয়া লগা সেইটো চেন্সত বুজায় কাজিয়া লগাও বুজায় ইয়াৰ এইকেইটাৰ ভিতৰত বেড হেজিছ ক্লিয়াৰ হেজি এইকেইটা এটাও নিমিলে ইয়াৰ লগত পাৰ্চপিকেচিয়াছৰ লগত কোনটো মিলিব এইটো শ্ৰুডটো মিলিব শ্ৰুড মানেও একে বুজাব যুদ্ধ কাজিয়া লগা বা তৰ্কাতৰ্কি হোৱা বা যুদ্ধ কৰা সেইটো শ্ৰুডটোৱে সেইটো বুজায় এইটো পাৰ্চপিকেচিয়াছ সমাৰ্থক শব্দটো কি হ'ব শ্ৰুড হ'ব সেইটো চাগে বুজি পাইছে নেক্সট আমি নেক্সট ৱৰ্ডটোলৈ যাওঁ নেক্সট ৱৰ্ডটো হৈছে ইনচেন্স ইনচেন্স মানে আপোনালোকৰ হৈছে খং উঠা ইনচেন্স মানে হৈছে খং উঠা ইয়াত আমি চাওঁ এতিয়া ইয়াৰ সমাৰ্থক শব্দ কোনটো হ'ব এফেক্টেড ইনচাইটেড এনকাৰেজ ইনস্পায়াৰ্ড এফেক্টেডটোতো নহয় এনকাৰেজটো নহয় ইনস্পায়াৰ্ডো নহয় ইনচাইটেডটোহে বাকী থাকিলে ইনচাইটেড মানেও হৈছে খং উঠা গতিকে ইয়াৰ সমাৰ্থক শব্দটো বা চিনোনিমটো কি হ'ব ইনচেন্সটো ইনচাইটেড হ'ব নেক্সট চাওঁ মিটিগেট নেক্সট ৱৰ্ড মিটিগেট মানে হৈছে কিবা এটা প্ৰভাৱ কম কৰা কিবা এটা ধৰক ভূমিকম্প হৈছে ভূমিকম্প প্ৰভাৱটো কমাবলৈ আমি কি কৰিব পাৰো
প্ৰভাৱ কমোৱা, মিটিগেট কৰা, কিবা এটা প্ৰব্লেম থাকিলে সেইটো সলভ কৰি দিয়া, তেনেকুৱা সেন্সত বুজায়। প্ৰভাৱ কমোৱা, মিটিগেট মানে ইয়াত আমি চাওঁ এইটো ইয়াৰ সমাৰ্থক শব্দ কোনটো হ'ব। চেণ্ড এ মিছন, পাৰ্ডন, সফটেন, ইয়াৰ এটাও নহ'ব। লাষ্টৰটো চাওক টু হিল লিখা আছে। মিটিগেট মানে টু হিল, ভাল কৰি দিয়া, প্ৰভাৱ কমোৱা বা সেই তেনেকুৱা অৰ্থটো তেনেকুৱাই অৰ্থ বুজে, প্ৰভাৱ কমোৱাই বুজে। কিবা এটা চিটুৱেশ্যন হৈ আছে তাৰ সলিউশ্যনটো বিচৰা, তাৰমানে মিটিগেশ্যন কৰা, সেইটোৱে। ইয়াৰ লগত চিননিম কোনটো মিলিব? টু হিলটো মিলিব। নেক্সট আমি চাওঁ কোনটো, ডায়েট্ৰাইব। নেক্সট ৱৰ্ডটো হৈছে ডায়েট্ৰাইব। ডায়েট্ৰাইব মানে হৈছে আপোনাৰ ছাডেনলি কিবা এটা আমাৰ এটেক্ট হ'ল, মানে কোনোবাই আমাক ছাডেনলি কিবা এটা কৰিলে, হঠাতে আমাৰ ওপৰত কিবা এটা এটেক কৰা, এটেকে বুজায় এইটো ডায়েট্ৰাইব মানে। ইয়াতে এটেকটো আছে ডাইৰেক্টলি চাওক, ডায়েট্ৰাইব মানে হৈছে যাতে এটেক কৰা। সেইটো চিননিম কোনটো হ'ব? ডায়েট্ৰাইবৰ এটেক হ'ব। সেই আপোনালোকক চিননিম যিখিনি মই দি গৈছো সেইখিনি আপোনালোকে সম্পূৰ্ণৰূপে মনত ৰাখিব লাগিব। সেইকাৰণে মই আপোনালোকক অৰ্থৰ সৈতে দি দিছো যাতে আপোনালোকে মনত ৰাখিব পাৰে ইয়াৰ সমাৰ্থক শব্দটো। গোটেইখিনি মনত ৰাখি থাকিব। 25টা মই 25টা লৈ আহিছো আপোনালোকৰ ওচৰলৈ। সেই 25টা আপোনালোকে যদি মনত ৰাখি যায়, MCQ যদি আহে ইয়াৰ ওপৰত আপোনালোকে সলভ কৰিব পাৰিব। ডায়েট্ৰাইবটো হৈ গ'ল। মই নেক্সট চাওঁ, চেন্সৱাছ। নেক্সট ৱৰ্ডটো হৈছে চেন্সৱাছ। চেন্সৱাছ মানে হৈছে চেন্সৰ লগত ৰিলেটেড। চেন্সৱাছ মানে হৈছে আমি আমাৰ চেন্স কি থাকে, ধৰক আমি জিভাই সোৱাদ ল'ব পাৰো বা চকুৰে দেখো, এইখিনি গোটেই চেন্সৰ জৰিয়তে আমাৰ কামখিনি হৈ থাকে। সেই চেন্সৱাছৰ এতিয়া চিননিম কোনটো হ'ব? এস্থেটিক, ডেলিচিয়াছ, ইম্পজিং, এবাণ্ডেন্স। ইয়াৰ সেই চেন্সৱাছৰ চিননিমটো কোনটোৰ লগত মিলে? এস্থেটিক, আৰ্টিষ্টিক মানে। এস্থেটিক মানে আৰ্টিষ্টিক। চেন্সৱাছৰ চিননিম হ'ব এস্থেটিকটো হ'ব। হ'লে বাকী কেইটা আপোনালোকে ইয়াৰ লগত নিমিলে চাব। এবাণ্ডেন্সটো নিমিলে, ডেলিচিয়াছো নিমিলে, ইম্পজিংটো নিমিলে। ইয়াৰ এস্থেটিকটো এই যিটো আৰ্টিষ্টিক, ইয়াৰ চিননিম হ'ব কি হ'ব? চেন্সৱাছ হ'ব। আই হোপ বুজি পাইছে চাগে। নেক্সট আমি ৱৰ্ডটো চাওঁ, কি আহিব। নেক্সট ৱৰ্ডটো হৈছে আপোনালোকৰ এনিগমেটিক। এনিগমেটিক মানে হৈছে খুব ৰহস্য সোমাই থকা, ৰহস্যময় বুজায়। অসমীয়া প্ৰতিশব্দ হৈছে ইয়াৰ ৰহস্যময়। ৰহস্যময় মানে চাগে আপোনালোকে বুজি পাইছে। খুব আমাৰ কিউৰিয়চিটি জাগে, তেনেকুৱা এটা কিবা এটা বস্তু দেখিলে যেতিয়া আমাৰ কিউৰিয়চিটি জাগে, কিবা এটা ৰহস্য সোমাই থাকিলে, তেনেকুৱা সেই অৰ্থটোত এইটো বুজায়। এনিগমেটিক শব্দটোৱে সেইবিলাক বুজায়। ইয়াৰ চিননিমটো চাওঁ কোনটো হ'ব। ইলিউচিভ নহ'ব, কমপ্লিকেটেড নহ'ব, পিঠিও নহ'ব, কিটো হ'ব? পাজলিং হ'ব। এইটোহে মিলে অকল অলপ এনিগমেটিকৰ লগত। পাজলিং, ৰহস্যময় হয় এইটো, পাজল লাগি থাকে মানে কিবা এটা দেখিলে, সেইটো। নেক্সট আমাৰ ৱৰ্ডটো চাওঁ, প্ৰহিবিটিভ। প্ৰহিবিটিভ মানে হৈছে আপোনালোকৰ কিবা এটা বস্তু আমি যেতিয়া এফৰ্ড কৰিব নোৱাৰো, কিবা এটা আপোনালোকে এখন বাজেট বনাইছে ধৰক, কিন্তু আপোনালোকৰ খৰচা বাজেটতকৈ বেছি হৈ গৈছে, যিটো হ'ব নালাগে, মানে লিমিটতকে আমি বেছি যেতিয়া কৰিবলৈ যাওঁ, সেইটো হৈছে প্ৰহিবিটিভ। লিমিটতকে বেছি যেতিয়া হৈ থকা, লিমিটতকৈ বেছি থাকিলে, বেছি হ'লে সেইটো কিহেৰে বুজোৱা হয়? প্ৰহিবিটিভ এই ৱৰ্ডটোৰ দ্বাৰা বুজোৱা হয়। ইয়াৰ চিননিম আমি চাম, যিটো মানে মই আপোনালোকক সেই উদাহৰণটো দিলোৱে, আপোনালোকে বাজেট এখন বনাইছে কিহবাৰ কাৰণে, কিন্তু সেই বাজেটটোৰ মতে সেই খৰচাটো কৰিব পৰা নাই, খৰচাটো তাৰ বাজেটতকে বেছি হৈছে। সেই তেনেকুৱা সেই বস্তুটো বুজাবলৈ আমি কোনটো এই প্ৰহিবিটিভ ৱৰ্ডটো ইউজ কৰিব পাৰো। ইয়াৰ চিননিম চাওঁ আমি, স্ৱেংকি নহ'ব, ফেঞ্চি নহ'ব, ক্ল'জডো নহ'ব, এইটো কোনটো হ'ব? আনএফৰ্ডেবল হ'ব। এফৰ্ড যিটো আমি কৰিব নোৱাৰো, আনএফৰ্ডেবল হ'ব।
লিমিটতকে যেতিয়া লিমিট ক্ৰছ যেতিয়া হৈ যাব বা এফৰ্ডতকে বেছি হ'ব, এইটো যিটো কি হ'ব, এফৰ্ড কৰিব নোৱাৰো আমি, আনএফৰ্ডেবল হ'ব। প্ৰহিবিটিভৰ চিননিম কি হ'ব, এইটো হ'ব। নেক্সট চাওঁ আমি। নেক্সট আপোনালোক চিভেলৰাছ। এই ৱৰ্ডটো আপোনালোকে শুনিয়ে থাকে চাগে। চিভেলৰাছ মানে হৈছে সাহসী। ইয়াৰ অসমীয়া প্ৰতিশব্দটো হৈছে সাহসী, চিভেলৰাছ মানে। ইয়াত চাওঁ সাহসী কোনটো ৱৰ্ডে বুজায়। ইম্প্ৰভাইজ দে সাহসী নহয়, ইম্পেচুৱাছ নহয়, গেলেণ্ট নহয়, ব্ৰেভটো আপোনালোকে ব্ৰেভটো সাহসী বুজায়, কিন্তু চিভেলৰাছ মানে ধৰক আপোনালোকে বেছি বীৰ, যিটো আমি বীৰ বুলি যিটো কওঁ, সাহসী মানুহ এজনক, ধৰক লাচিত বৰফুকন এতিয়া আমাৰ বীৰ আছিলে, তেনেকুৱা সেই বুজাবলৈ সেই চিভেলৰাছ শব্দটো ইউজ কৰা হয়। গতিকে ইয়াৰ প্ৰতিশব্দটো কি হ'ব, গেলেণ্ট হ'ব চিভেলৰাছ। ব্ৰেভ মানে আপোনালোকৰ সাহসী হয়, কিন্তু চিভেলৰাছ মানে বীৰ বুজায়, সাহসীতকৈ বেছি বীৰ বুজায়, সেইটোৱে। সেইকাৰণে চিভেলৰাছৰ আপোনালোকৰ ব্ৰেভ আৰু গেলেণ্ট যদি দুইটা আহে, এনে আপোনালোকে গেলেণ্ট নথকা হ'লে ব্ৰেভটো লিখিব পাৰিলেহেঁতেন, কিন্তু যেতিয়া গেলেণ্ট আছে আপোনালোকে চিভেলৰাছৰ চিননিম গেলেণ্টে লিখিব লাগিব, কাৰণ সেইটো বেছি মিলে। নেক্সট আমি চাওঁ ভেনেৰেট। ভেনেৰেট মানে হৈছে আপোনালোকক সন্মান দিয়া, সন্মান দিয়া, সন্মান। ইয়াৰ সন্মানৰ প্ৰতিশব্দ কোনটো, এইটো আছে ৰেচপেক্ট। গতিকে ভেনেৰেটৰ চিননিম কি হ'ব, ৰেচপেক্ট হ'ব। নেক্সট ৱৰ্ডটো চাওঁ ফুলচম। ফুলচম আপোনালোকে গমেই পাইছে চাগে, ফুলচমৰ চিননিম কি হ'ব। ফুলচম মানে হৈছে খুব বেছিকৈ কৰা, বেছিকৈ কৰা, জোখতকৈ বেছিকৈ কৰা। জোখতকৈ বেছি কৰা, বেছি হোৱা, এনেকুৱা বুজায়। জোখতকৈ বেছি কৰা ফুলচম মানে। ইয়াৰ কোনটো মিলিব, লিবাৰেলটো নহয়, জেনেৰাছ নহয়, স্মুথো নহয়। ফাৰ্ষ্ট ৱৰ্ডটোৱে হ'ব এক্সেচিভ। এক্সেচিভ কৰা মানে প্ৰয়োজনতকৈ বেছি কৰা। ফুলচম মানে ফুলচমৰ চিননিমটো কি হ'ব, এতিয়া এক্সেচিভ হ'ব। নেক্সট আমি চাওঁ নেক্সট ৱৰ্ডটো হৈছে ৰেট্ৰিবিউচন। ৰেট্ৰিবিউচন মানে হৈছে কিবা এটা পুৰস্কাৰ দিয়া বা সন্মান দিয়া, পুৰস্কাৰ দিয়া। পুৰস্কাৰ দিয়া। ৰেট্ৰিবিউচন মানে হৈছে পুৰস্কাৰ দিয়া। গতিকে ইয়াৰ কোনটো ৰেট্ৰিবিউচনৰ চিননিম হ'ব পাৰে চাওঁ। ফৰফিচাৰ, ডিমোচন, পেনাল্টি, এটাও নহয়। লাষ্টৰটো হ'ব ৰিৱাৰ্ডটো হ'ব। ৰিৱাৰ্ড মানে হৈছে পুৰস্কাৰ দিয়া বা সন্মান দিয়া, সেইটো। ৰেট্ৰিবিউচন মানে হৈছে ৰিৱাৰ্ড। ইয়াৰ চিননিমটো কি হ'ব, ৰিৱাৰ্ড হ'ব। নেক্সট ৱৰ্ডটো হৈছে পাৰপেচুৱেল। পাৰপেচুৱেল মানে হৈছে সদায় কাৰণে থকা, কেতিয়াও শেষ নহয়, মানে সেইটো সদায় একে নিচিনা হৈয়ে থাকিব। কিবা এটা বস্তু ধৰক একে হৈয়ে থাকে, এভাৰলাষ্টিং হৈ থাকে, মানে কেতিয়াও বেয়া নহয়। ইয়াত সেইটো আপোনালোকে গমেই পালে, মই কৈয়ে দিলো অলৰেডি। পাৰপেচুৱেল মানে হৈছে সদায় লাষ্টিং কৰি থকা, এভাৰ লাষ্টিং। গতিকে পাৰপেচুৱেলৰ চিননিমটো কি হ'ব, এইটো হ'ব এভাৰলাষ্টিং হ'ব। সদায় লাষ্টিং কৰি থাকিব, মানে সদায় একেধৰণে থাকিব বস্তু এটা। নেক্সট ৱৰ্ডটো হৈছে মিষ্টিকেল। মিষ্টিকেল মানে হৈছে আপোনালোকৰ যিটো আমাৰ মানুহে চাইণ্টিফিকেলি কিবা এটা যদি ডেছক্ৰাইব কৰিব নোৱাৰে, যিটো বিজ্ঞানে আপোনালোকক এতিয়ালৈকে প্ৰমাণ কৰিব পৰা নাই, বৈজ্ঞানিকভাৱে আমি কোনো এটা বস্তু প্ৰমাণ কৰিব নোৱাৰো, সেইটো কি হ'ল, মিষ্টিকেল বুলি কয়। সদায় মিষ্টিকেলটো কি, সদায় স্পিৰিচুৱেলিটিৰ লগত জড়িত, ভগৱানৰ লগত জড়িত। সেইকাৰণে ইয়াৰ চিননিমটো কি হ'ব, স্পিৰিচুৱেলি চিম্বলিক, এইটো হ'ব। মিষ্টিকেল মানে যিটো ধৰক আপোনালোকে, মই কৈছোৱে, যিটো বিজ্ঞানসন্মতভাৱে আমি ব্যাখ্যা কৰিব নোৱাৰো, সেইটো এক্সপ্লেইন কৰিব নোৱাৰি চাইণ্টিফিকেলি, সেইটো কি হ'ব, ইয়াৰ চিননিমটো কি হ'ব, স্পিৰিচুৱেলি চিম্বলিক হ'ব। তো আজিলৈ ইমানেই আছিলে। এই 25টা আপোনালোকে চিননিম মনত ৰাখিবলৈ চেষ্টা কৰিব। যদি আপোনালোকে MCQত আহি যায়, আপোনালোকৰ MCQ চল্ভ কৰিবলৈ সুবিধা হ'ব। মই আপোনালোকৰ ওচৰলৈ নেক্সট লৈ আহিম এণ্টনিম 25টা। That's it for today. I hope আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। Thank you.